नमस्कार बंधु बान्धवी सकल आपनालोक सकलोके मोर चेनेलर आन्टा रेसिपी भिडिओलै स्वागतम जनालो आजि मय आपनालोकर आगत खुबै टेस्टी कठालर पिठा रेसिपी एटा लै आहिलो आशा करू आपनालोके ভাল পাব আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ ইয়াৰ কাৰণে লৈছো মই এইখিনি কঠাল এই কঠালখিনিৰ প্ৰথমতে মই এখন চালনীত গুটিখিনি গুচাই ইয়াৰ জুচটো উলিয়াই ল'ব লাগিব ৰসটো সেয়েহে মই এখন চালনীত কেইফুটামান লৈ ইয়াৰ পৰা চালি ৰসটো উলিয়াই ল'লোঁ আৰু লৈছোঁ এইখিনি মই চাউলৰ গুড়া আপোনালোকৰ যদি চাউলৰ গুড়া নাথাকে আপোনালোকে আটাও ল'ব পাৰে আৰু লৈছোঁ মই আধা কাপৰ জোখেৰে চেনি আৰু অকণমান নিমখ লৈছোঁ এতিয়া আহক নেক্সট প্ৰচেছলৈ যাওঁ ইয়াতে মই এবাটি লৈছোঁ ৰস কঁঠালৰ সেই ৰসখিনিত মই প্ৰথমে চেনিখিনি দিছোঁ আৰু চেনিখিনি ভালকৈ মিলাই দিম যিহেতু কঁঠালত মিঠা থাকেই তথাপিতো ইয়াত মই পিঠাগুড়ি মিহল কৰিম যেতিয়া অলপ চেনি দি ভালকৈ মিলাই লৈছোঁ এইখিনি ভালকৈ মিলোৱা হৈ গ'ল এতিয়া মই চাউলৰ গুড়িখিনি দিছোঁ প্ৰথমে মই একাপ দিছোঁ তাৰপিছত মই আৰু একাপ দিছোঁ এইখিনি ভালকৈ মিলাই চাম যদি প্ৰয়োজন হয় মই পুনৰ ব্যৱহাৰ কৰিম এতিয়া ভালকৈ মিলাই দিম মই হাতেৰে এনেকৈ মিলাইছোঁ যিহেতু হাতেৰে মিলালে ইয়াত গোটা গুটিবোৰ ৰৈ নাযায় সেয়েহে মই হাতেৰে খুব ধুনীয়াকৈ এইবোৰ মিলাই দিব লৈছোঁ এনেধৰণে হাতেৰে মিলাই দিব তেতিয়া কোনো ধৰণৰ গোটা গুটি লাঞ্চ নাথাকে আৰু অলপ দিবলগীয়া হৈছে সেয়েহে মই পুনৰ আৰু আধা কাপ পিঠাগুড়ি ইয়াত দি দিছোঁ মোৰ কঁঠালৰ ৰসো আছিল দুকাপৰ বেছি সেয়েহে ইয়াত এইখিনিও মই মিলাই দিছোঁ এনেধৰণে ভালকৈ মিলাই দিম এতিয়ালৈ চাই যদি আপোনালোকে ভাল পাইছে প্লিজ এটা লাইক কৰিব যিসকল বন্ধু বান্ধৱীয়ে সদায় মোৰ ভিডিঅ'বোৰ চাই থাকে তেওঁলোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকল বন্ধু বান্ধৱীয়ে আজি প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে তেওঁলোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া মই অকণমান নিমখ দিছোঁ মিঠাটো বেলেঞ্চ হ'বৰ কাৰণে পুনৰ এইখিনি ভালকৈ মিলাই দিছোঁ তেওঁলোকে যেন মোৰ চেনেলটো চাই ভাল পালে ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'বোৰ চাব এয়া মোৰ ভালকৈ মিলোৱা হৈ গৈছে ইয়াতে লাগিব কলপাত যিহেতু মই কলপাতৰ পিঠা বনাম এখ কলপাতকেইখন আগতীয়াকৈ ধুই মই অলপ শুকুৱাই থৈ দিছিলোঁ ইয়াতে মই এহাতা দিছোঁ আৰু হাতাৰ সহায়ত ভালকৈ মিলাই দিছোঁ আৰু সেই কলপাতখন এনেকৈ দুভাঁজ কৰি দিছোঁ আৰু হাতেৰে অলপ হেঁচি দিছোঁ আনফালে গেছত এখন টাৱা পাতিলোঁ তাতে অলপ গৰম হোৱাত অকণমান মিঠাতেল মই সানি দি লৈছোঁ যিহেতু মিঠাতেল অকণমান দি ল'লে পাতখন সোনকালে পুৰি নাযায় এতিয়া পিঠাৰ পাতখন ইয়াতে দিলোঁ আৰু কিছু সময় দিয়াৰ পাছত ইলুটি কৰি দিছোঁ এয়া দেখিবলৈ পাইছে আপোনালোকে অলপ এটা ছাইড ভালকৈ হৈ আহিছে এনেধৰণে সম্পূৰ্ণ হোৱালৈকে মই ইলুটি সিলুটি কৰি দিম আৰু মোৰ এটা পিঠা হৈ গৈছে এতিয়া মই দ্বিতীয় পিঠাটো মই ঠিক তেনেধৰণে দিছোঁ এয়া দেখিছে নহয় খুব ধুনীয়াকৈ সেইখিনি হৈ যোৱা হৈ গৈছে পূৰা যোৱা নিচিনা দেখিছে তাৰমানে পিঠাটোৰ এটা ছাইড ধুনীয়াকৈ সিজি গৈছে ঠিক তেনেধৰণে লুটিয়াই দিলে ইটো ছাইডো খুব ধুনীয়াকৈ হৈ যাব এইটো মোৰ পিঠা হৈ গৈছে মই নমাই ল'লোঁ তেনেধৰণে মই কেইটামান পিঠা বনাই ল'লোঁ আহকচোন এইকেইটা মই বনাই লৈছোঁ চাওঁ কেনেকুৱা হৈছে এয়া দেখিছেনে মই কলপাতখন ঠাণ্ডা হোৱাৰ পিছত এয়া পিঠাটো উলিয়াই দিছোঁ কিমান ধুনীয়া হৈ গৈছে দেখিছেনে কলপাতৰ চিন হৈ গৈছে আৰু কলপাত আৰু কঁঠালৰ গোন্ধটো ইমানেই ধুনীয়া হৈছে যে আপোনাৰ গোন্ধটো পালেই খাওঁ খাওঁ লাগি যায় এয়া মই গুচাই দিছোঁ কলপাতৰ পৰা পিঠাকেইটা খুবেই ধুনীয়া হৈছে পিঠাকেইটা
খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে চাহৰ লগতো খাব পাৰে, গাখীৰৰ লগতো খাব পাৰে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।